Hello, welcome to my channel Writing Skill Nalbari. Tomorrow, tomorrow, I video on Bidai Hobar Hakon. If Hakontu, Novom Sene, Saturday, the Home Sene, Bidai Dear Hakon, to 10 class 10 of the Bidai Dibo, 9 or Satroba, 8 or Saturday Vilaka Dibo Boribo, to Fakon to Kanako Lihibo, Ekinimo Falder Liheniso, to Potom Barber, the Senate to Liza Apnagamo Senate to subscribe Koribo, to Baki Ahok, I'm a video to Arambo. Porom Sodar Azir A Bidai Hobar Hoboti Mohodoi. মোৰ শ্ৰদ্ধাৰ প্ৰধান শিক্ষক মহোদয় সন্মানীয় শিক্ষাগুৰুসকল মোৰ বিদায়ী দাদা বাইদেউসকল মোৰ সহপাঠী বন্ধু-বান্ধৱীসকল আৰু মোৰ ভাইটি-ভণ্টিসকল আজি আমি ইয়াত সকলোৱে উপস্থিত হৈছো আমাৰ দশম শ্ৰেণীৰ দাদা বাইদেউসকলক বিদায় দিবলৈ আমি সকলোৱে জানো যে বিদায় দুই প্ৰকাৰৰ চিৰবিদায় আৰু খন্তেকীয় বিদায় আমি কিন্তু আজি আমাৰ দাদা বাইদেউসকলক খন্তেকীয় বিদায় দিবলৈহে ওলাইছো কাৰণ দাদা বাইদেউসকলৰ আৰু আমাৰ বিদ্যালয়ত পঢ়িবলৈ ক্লাছ নাই হেহে উচ্চ শিক্ষা গ্ৰহণৰ বাবে তেওঁলোক অন্য বিদ্যালয়লৈ যাব আমাৰ আজি বহুত দুখ লাগিছে যদিও দুখতকৈ আমি সুখে কৰিব লাগিব কাৰণ দাদা বাইদেউসকল এইবাৰ মেট্ৰিক দিব উচ্চ শিক্ষাৰে শিক্ষিত হ'ব ভালদৰে উত্তীৰ্ণ হৈ আমাৰ বিদ্যালয়ৰ প্ৰতি সুনাম কঢ়িয়াই আনিব আমি নৱম শ্ৰেণীৰ ফালৰ পৰা শুভেচ্ছা আৰু আশীৰ্বাদ যাচিলো যাতে দাদা বাইদেউসকলৰ পৰীক্ষা বহুত বেছি ভাল হয় আৰু সকলোৱে যাতে শিক্ষাটিৰে উত্তীৰ্ণ হয় দাদা বাইদেউসকল নাজানো আজি মোৰ মনটো অজানিতে কান্দি উঠিছে কাৰণ আমি তোমালোকক ক্লাছ 6 ৰ পৰাই লগ পাইছো তোমালোকৰ লগত খেলিছিলো ফুৰিছিলো শিকিছিলো আৰু কিবা দৰকাৰ হলে তোমালোকৰ সহায় লৈছিলো আৰু তোমালোকে আমাক নিজৰ ভাইটি ভণ্টি নিচিনাকৈ ভাবিছিলা সকলো সময়তে আমাক উৎসাহিত কৰিছিলা ভাল উপদেশ দিছিলা দাদা বাইদেউসকল যদিও আজি আমি তোমালোকক বিদায় দিম তথাপিও আমি মাজে সময়ে বাটে ঘাটে কৰবাত নহয় কৰবাত দেখা বা লগ পাই থাকিম লগ পালে আমাক নিজৰ ভাইটি ভণ্টি বুলি মাত এখা দিয়ে যেন আৰু আমাক ভাল ভাল উপদেশ দিয়ে যেন আৰু সেই উপদেশবোৰ আমি আখৰে আখৰে পালন কৰিবলৈ চেষ্টা কৰিম দাদা বাইদেউসকল তোমালোক যাবাকৈ আমি সদায় ঈশ্বৰ আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰিম যাতে তোমালোকৰ ভৱিষ্যত ভাল হয় পৰীক্ষাত শিক্ষাটিৰে উত্তীৰ্ণ হোৱা আমাৰ অন্তৰৰ পৰা সদায় আশীৰ্বাদ থাকিব মৰমৰ দাদা বাইদেউসকল অজানিতে যদি আমি কেতিয়াবা ভুল কৰিছো দোষ কৰিছো তোমালোকে আমাক নিজৰ সৰু ভাইটি ভণ্টি বুলি মাফ কৰি দিবা আজি আৰু মই বিশেষ ন আমি তোমালোকক সদায় মনত ৰাখিম তোমালোকৰ ভাল আদৰ্শবোৰ আমি মানি চলিবলৈ চেষ্টা কৰিম তোমালোকে জীৱনৰ শিক্ষাটি সুনাম কৃতিত্ব অৰ্জন কৰক আমি তাৰে ঈশ্বৰ আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰিছো হেকত মই মোৰ মৰমৰ ছাৰ বাইদেউসকলক প্ৰণাম জনালো লগতে মোৰ বক্তব্যত যদি কিবা ভুল হৈ গৈছে তেতিয়া হলে মোক নিশ্চয় ক্ষমা কৰি দিব এখিনি কৈ মই মোৰ সম বক্তব্যৰ সামৰণি মাৰিলো ইতি জুনাইদ ইমতিয়াজ শ্ৰেণী নৱম মান ৰোল নম্বৰ 1 তো বন্ধু-বান্ধৱীসকল এইখিনি আছিল ভিডিওটো তো যদি ভিডিওটো আপোনালোকৰ ভাল লাগিল আৰু হেল্পফুল বুলি ভাবিলে তো তেতিয়া হলে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব লগতে মোৰ চেনেলত দিয়া প্লেলিষ্টবোৰ এবাৰ চাব আপোনালোকে ভালদৰে তাত বহুতো গ্ৰামাৰ ৰচনা অসমীয়া ইংৰাজী ৰচনা এইবিলাক দিয়া আছে তো এইবিলাকৰ পিডিএফটো মই তাতে ফ্ৰীতে দি দিছো তো আপোনালোকে প্লিজ হেইবোৰ চাব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব এখিনি কৈ মই মোৰ ভিডিওটো সমাপ্ত কৰিছো ধন্যবাদ জয় আই অসম